সো ফাইনালি আজি এটা আপোনালোকক দিবলৈ গৈ আছো মই নতুন ভিডিঅ'। ভিডিঅ'টো মানে কি হৈছে, আজি একদম ধামাকা ভিডিঅ' দিবলৈ গৈ আছো। আজি মানে এখন বিয়া খাবলৈ গৈ আছো, বিয়াখন প্ৰায় ইয়াৰ পৰা 40-45 কিলোমিটাৰমান হ'ব, কিন্তু গাড়ী আহি বাহিৰত ৰখি আছে। আপোনালোকৰ বিয়াখনৰ সম্পূৰ্ণ দেখাবলৈ যাম, কিন্তু বহুত বছৰ হ'ল মই যোৱা নাই সেই গাঁওখনলৈ। আজি মাতিছে আৰু বিয়া খাবলৈ যাম। বিয়া মতা চলেৰে আমি এতিয়া ওলাই ৰেডি হৈ গৈছোঁ আৰু এতিয়া মই ভাবিছোঁ পাৰফিউম মানে কোনটো মাৰিম, মানে কোনটো ভাল হ'ব আপোনালোকে কওকচোন। মই অলপ মাৰি লওঁ, এতিয়া মই গাড়ীখন আপোনালোকক দেখাই দিছোঁ, ৰাস্তাতে ৰখি আছে আৰু মোৰ ওলাই অলৰেডি হৈ গ'ল। আৰু এতিয়া বৌলক আমি লাহে লাহে ওলাই যাওঁ। তো মানে ৰাস্তাত আহি গাড়ীখন ৰখি গ'ল, এতিয়া আমি মানে সকলোৱে ওলাই আছোঁ, মানে দূৰৰ পৰা আপোনালোকক দেখাই দিছোঁ। আমাৰ পদূলিতে গাড়ীখন আহি এইখন ৰখি আছে। এতিয়া আৰু উঠি আমি যাম লাহে লাহে। এইজনী আমাৰ ছোৱালী ওলালে, ক'ত যা, এই ক'ত যা, বিন মাৰিছা ৰেডি? আৰে ছোৱালী আমাৰ বিয়া খাবলৈ ৰেডি। আৰু এইজনী এজনী আমাৰ হেৰি কি আছিলে, মুড়ি ঘন নে কি বনাইছিলে, কালি দুজনীয়ে লোৱাচোন, তোমালোক দুজনীয়ে ফটো মাৰিলে খোৱাব। আমাৰ ছোৱালী আৰু আমাৰ তিনিজনী বাইক ভনীয়েক তিনিজনী, অঁ ক'ত যোৱা তোমালোকে কৈ দিয়া, ক'ত যোৱা তোমালোকে কৈ দিয়া, চিকু চিকু মিকু লিকু তিনজনী আমাৰ ইয়াত, এই মোনা এটাত ভৰাই লো, মোনা এটাত ভৰাই ল, বোলা বোলা দেৰি হৈছে, গাড়ী আহি গ'ল, বোলা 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 বোলা, চবে ওলাই গলো। আমি চ' ফাইনেলি আমি এতিয়া আহি পিনে গাড়ীত এনেকে বহি ললো, আৰু বহি লোৱাৰ পিছতে আমি এতিয়া গাড়ী লাহে লাহে ইয়াৰ পৰা মানে কি আমাৰ গাড়ীখন লাহেকৈ ওলাই যাব। আৰু ওলাই গৈ আৰু 40-45 কিলোমিটাৰ কিমান টাইম লাগে নালাগে নালাগে সেইটো মই নাজানো, কিন্তু ইমান মিনিটৰ পিছত বিয়াঘৰ পামগৈ, তাৰপিছতে আপোনালোকক সম্পূৰ্ণ দেখাবলৈ চেষ্টা কৰিম। বলক মিলাই লৈছে আকৌ চবে ওলাই আছে আৰু এনেকে বিয়ালৈ বুলি পাইলট, এইটো আমাৰ পাইলট। আমি এতিয়া সাপেখাতি চাৰিআলি পাই গ'লোহি, আৰু সাপেখাতি চাৰিআলিতে ৰখি পেলাই আমি মানে কিবা প্ৰেজেণ্ট চেজেণ্ট ল'ব লৈছোঁ বিয়া ঘৰত যাবলৈ। আৰু এইফালে চব খলি খেলি পিনে পুৰা মানে একদম ৰং বিৰং হৈ আছে, চবে ফাকু খেলিছে। ইয়াতে কিবা এটা প্ৰেজেণ্ট চেজেণ্ট লৈ লওঁ আৰু মানে, তাৰপিছত লাহে লাহে যাম আৰু আমি। বিয়া ঘৰ আহি পাই গ'লো, আৰু এইফালে দৰা কইনা, খাবলৈ বহি গ'লো আমি কিবা। চব আমাৰ লাকিলি মানুহখিনি ইয়াত বহিছে, চব আমাৰ নিজৰ গাঁৱৰ মানুহখিনি দেই, চাই লওক। আৰু আপোনালোকে চাই আছে মোৰ এই আজি বিয়াৰ ভিডিঅ'টো কেনেকুৱা লাগিছে। ঘৰৰ কিনাৰতে মানে এই পোৱালিকেইটাই কিবা পথাৰৰ মাজত খেলি আছে, কিবা কিবি মানে খেলি আছে, খাই বৈ আহি আৰু গোটেইখিনি একগোট হৈ খেলি আছে। আৰু ইয়াৰ কিনাৰতে মানে মানে য'ত বিয়া ঘৰটো আছে মানে দেই, এইটো য'ত বিয়া ঘৰটো আছে মানে তাৰ কাষতে আমাৰ এইটো মানে দদাইদেউহঁতৰ ঘৰ। আৰু ইয়াতে আহি অকণমান দেৰি
এনেই ৰখি দিলোঁ আজৰি সময়ত ফ্ৰী পাই গ'লোঁতো মানে কি কওঁ কি নৰোকৈ বড়ো হৈ গ'লোঁ ন ইয়াতে আহি পেলাই আপোনাৰ ৰচি ফ্ৰেছ হৈ লৈছোঁ আৰু এই ঘৰটোতে মই সৰুতে আছিলোঁ ইয়াতে আগতে স্কুল বন্ধ হ'লে গৰম দিনত বন্ধ থাকে যেতিয়া তেতিয়া মই ইয়াতে আহি পেলাই থাকোঁ আৰু সেয়েহে মই আজি মোৰ যিখন সৰুতে থাকি যোৱা কিছুমান গাঁওখন মানে মই আজি আপোনালোকৰ আগত দেখাই দিছোঁ বিয়া ঘৰৰ পৰা আহি পাই এতিয়া আমি কাপোৰ কানি অকণমান খুলি লৈছোঁ আৰু সকলোৱে ফ্ৰেছ হৈ লৈছোঁ মানে কি ফ্ৰেছ হৈ লৈছোঁ মানে ফ্ৰেছ হ'ম আৰু ফাইনেলি এতিয়া একো ফাইনেলি মানে আমি এতিয়া ৰেডি হৈ যোৱা নাই এতিয়া আহি পাই মাত্ৰ এই চাৰ্টটো খুলি লৈছোঁ আৰু এতিয়া খিৰিকীবিলাক খুলি দিম আৰু ৰুমটো অকণমান মানে কাপোৰ কানি সলাই পেলাই মানে অলপ কিবাকিবি মানে কিবাকিবি কৰি ল'ম আৰু এতিয়া এনেকৈ তেনেকৈ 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 মানে বিয়া খবৰখিনি সকলোবিলাক আপোনালোকক দেখাই দিলোঁৱেই কেনেকৈ খালোঁ কি দিলে কিমান মানুহ হৈছে সকলোবিলাক দিলোঁ আপোনালোকক চাই কেনেকুৱা লাগিলে আজি ভিডিঅ'টো আপোনালোকে জনাব আৰু আজিলৈ ভিডিঅ'টো ইমানেই বাই বাই।